যোৱা দুটা দিনত ৰাজ্যৰ ৰাজনীতি উত্তপ্ত কৰি তুলিছিল এজন ব্যক্তিয়ে, সেই ব্যক্তিজন হৈছে ৰাজেন গোহাঁই। ৰাজেন গোহাঁই সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া সমালোচনা কৰিছিল, মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এই ধৰণৰ প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে বুলি দাবী কৰিছিল। ইয়াক লৈ কংগ্ৰেছে বিজেপিৰ ভিতৰচৰাত আচলতে মতভেদ হৈছে বুলি কৈ মন্তব্য কৰি কংগ্ৰেছ নিশ্চিত হৈছিল যে ক্ষমতালৈ আহিব পাৰিব কংগ্ৰেছ। এইখিনি সময়তে ৰাজেন গোহাঁই দাবী কৰিছিল যে তেওঁক নতুন দিল্লীলৈ অমিত শ্বাহে তলব কৰিছে, কিন্তু দিল্লীৰ পৰা পোৱা খবৰ মতে আজি পুৱাৰ পৰা অসম ভৱনত ৰখি আছে ৰাজেন গোহাঁই অমিত শ্বাহৰ ফোনৰ বাবে, কিন্তু এই পৰ্যন্ত অমিত শ্বাহে ৰাজেন গোহাঁইক লগ ধৰিবলৈ মতলায়। এই সংক্ৰান্তত আমি দহটা খবৰ আমি আপোনালোকক দিব বিচাৰিছোঁ। প্ৰথম খবৰ যে কি হৈছিল সমগ্ৰ ঘটনাটো, ৰাজেন গোহাঁই দিল্লীলৈ ৰাজেন গোহাঁইক দিল্লীলৈ অমিত শ্বাহে আচলতে মতা নাছিল, সকলো কথা স্পষ্টভাৱে জানি লওক। দুই নম্বৰ, ৰাজেন গোহাঁই নিজে অমিত শ্বাহক লগ ধৰিবলৈ দিল্লীলৈ গৈছে। তৃতীয়তে, কিয় দিল্লীলৈ গৈছে সমগ্ৰ ঘটনা জানি লওক। শনিবাৰে দিল্লীস্থিত মুখ্যমন্ত্ৰীলৈ ফোন আহিছিল অমিত শ্বাহৰ পৰা। অমিত শ্বাহে মুখ্যমন্ত্ৰীলৈ ফোন কৰিছিল আৰু ফোন কৰি কৈছিল যে ৰাজেন গোহাঁইক লৈ, ৰাজেন গোহাঁইকৈ তেওঁলৈ এটা ফোন কৰিবলৈ নিৰ্দেশ দিছিল, অৰ্থাৎ অমিত শ্বাহকলৈ ফোন কৰিব লাগে। হিমন্ত বিশ্বই ৰাজেন গোহাঁইক 7:55-7:57 ছবাৰ ফোন কৰে, কিন্তু এটা ফোনো পিক আপ কৰা নাছিল ৰাজেন গোহাঁইয়ে। মুখ্যমন্ত্ৰীৰ নতুন নম্বৰ মোবাইলত নাছিল বাবেই ৰাজেন গোহাঁইয়ে ফোন ধৰা নাছিল, 7 নম্বৰ তথ্য। আৰু অৱশেষত 7:59 ৰাজেন গোহাঁইয়ে নিজে মুখ্যমন্ত্ৰীৰ সৈতে ফোনত কথা পাতে। 2 মিনিট সময় দুয়োজনৰ মাজত কথা বতৰা চলিছিল। এই 2 মিনিটত মুখ্যমন্ত্ৰী ৰাজেন গোহাঁইক অমিত শ্বাহৰ ফোন নম্বৰটো দি ফোন কৰিবলৈ কয়। লগে লগে অমিত শ্বাহলৈ ফোন কৰে ৰাজেন গোহাঁইয়ে। ৰাজেন গোহাঁইয়ে ফোন কৰাৰ পিছতেই অমিত শ্বাহে কিছু নিৰ্দেশনা দিয়ে। এই নিৰ্দেশনাৰ লগে লগে ৰাজেন গোহাঁইয়ে কয় যে মই আপোনাক লগ ধৰিব বিচাৰিছোঁ। তেতিয়া ৰাজেন গোহাঁইক অমিত শ্বাহে কয় যে আপুনি যি বিচাৰিছে সোমবাৰে আপুনি দিল্লীলৈ আহক। অৰ্থাৎ অমিত শ্বাহে ৰাজেন গোহাঁইক মাতি পঠোৱা নাছিল, ৰাজেন গোহাঁইয়ে নিজে দিল্লীলৈ যাব বিচাৰিছিল। ৰাজেন গোহাঁইয়ে বাৰে বাৰে দাবী কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 6-7টা ফোন কল তেওঁ ধৰা নাছিল, কিন্তু তেওঁ যেতিয়া 7:59 মুখ্যমন্ত্ৰীলৈ ফোন কৰিছিল তেতিয়া মুখ্যমন্ত্ৰী ৰাজেন দা বুলি কোৱাৰ লগে ৰাজেন গোহাঁইয়ে কৈছিল যে তোমাৰ এই ফোন নম্বৰ মোৰ লগত নাছিল। ইয়াৰ পিছতেই হিমন্ত বিশ্ব শৰ্মাই ৰাজেন গোহাঁইক অমিত শ্বাহৰ ফোন নম্বৰটো লিখি ল'বলৈ কৈছিল আৰু ৰাজেন গোহাঁইয়ে ফোন লিখিছিল। অমিত শ্বাহে ৰাজেন গোহাঁইক কৈছিল যে নগাঁও সমষ্টিক লৈ কিয় আপুনি উজোৱা আপত্তি কৰিছে, বেয়া কথা হৈছে। তেতিয়া ৰাজেন গোহাঁইয়ে কৈছিল এই কথাখিনি মই আপোনাক লগ পালে ক'ব বিচাৰোঁ, মই আপোনাক লগ পাব বিচাৰোঁ। তেতিয়া অমিত শ্বাহে কৈছে আপুনি আহক। ৰাজেন গোহাঁইয়ে কৈছিলে মই আজিয়েই যাওঁ নেকি, আজি যাব নালাগে আপুনি সোমবাৰে আহক। কিন্তু শেহতীয়া খবৰ মতে আসাম ভৱনত এতিয়াও ৰাজেন গোহাঁই বহি আছে, এই পৰ্যন্ত অমিত শ্বাহক লগ ধৰিব পৰা নাই। সমগ্ৰ প্ৰক্ৰিয়াটো সংক্ৰান্তত আজি দিল্লীত বাহৰ পাতি থকা মন্ত্ৰী অশোক সিংঘলক সোধা হৈছিল। অশোক সিংঘলে কি ক'লে শুনি লওঁ আহক। তোন পুৰণি তেনেকুৱা একো নহয়, এইটো মিডিয়াও ক্ৰিয়েট কৰি দিয়ে না। এতিয়া আপোনালোকৰো যেতিয়া টি আৰ পি নাথাকে আপোনালোকেও চলাই দিয়ে এইটো নতুন এইটো পুৰণি। আপোনালোকেতো মছলা লাগিব, মছলা নহ'লে মিডিয়াও আজিকালি নচলা হ'ল। ঠিকে আছে দিয়ক, কিন্তু তেনেকুৱা একো নাই। আৰু যদি কোনোবাই ভাবিছে এইটো ভুল ভাবিছে, এইটো হ'ব নালাগে। বহুত মানুহ ত্যাগ আৰু সমৰ্পণ আছে, মই ক'লোৱে ইট ইজ লাইক এ ৰিলে ৰেচ। প্ৰথম 100 মিটাৰ দৌৰা ব্যক্তিজনে শেষ 100 মিটাৰ নদৌৰে, কিন্তু এই প্ৰথম 100 মিটাৰ দৌৰা ব্যক্তিজনৰ মানে গুৰুত্ব কম নহয় আৰু শেষত যিজন ব্যক্তিয়ে 100 মিটাৰ দৌৰিছে তাৰো গুৰুত্ব কম নহয়, সকলোৰে গুৰুত্ব। এইখিনিতে দেখা পোৱা গৈছে যে এটা ডিলিমিটেশ্যন প্ৰক্ৰিয়াটোত যিহেতু আপুনিও জড়িত হৈ আছিল গোটেই বিষয়টোত, তেওঁ যিটো ৰাজেন গোহাঁই ডাঙৰীয়াৰ প্ৰশ্নটো লৈ আহিছোঁ যে তেওঁ সমষ্টিক লৈ, নগাঁও সমষ্টিক লৈ তেওঁ আপত্তি আছে, গতিকে এই বিষয়টোত আপুনি কি ক'ব? আপত্তিটো বহুত জনৰো আছে, মোৰো ব্যক্তিগত বহুত আপত্তি আছে। মোৰো সমষ্টি থান বান কৰি 2 ভাগ হৈ গ'ল। মোৰ সমষ্টিৰ আধা ভাগ মানে কাটি বৰচলাৰ লগত মিলাই দিয়া গ'ল। তাৰ অৰ্থটো হ'ল যে বহুতৰ আপত্তি আছে, কিন্তু এইটোতো সাংবিধানিক এটা প্ৰক্ৰিয়া আৰু এই সাংবিধানিক প্ৰক্ৰিয়া ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই সফলতাৰে সম্পূৰ্ণ কৰিছে। মোৰ ব্যক্তিগত কিবা থাকিলেও বৃহত্তৰ এটা স্বাৰ্থত কামটো হৈছে, বৃহত্তৰ জাতিৰ স্বাৰ্থত এইটো কামটো হৈছে, তাত আপত্তি কৰিব লগা বহুত নাথাকে। আৰু যিটো আছে সেইটোতো আছেই, অসমৰ ভৌগোলিক পৰিস্থিতি, অসমৰ জনগাঁথনি, অসমৰ নামনিৰ পৰিস্থিতি, উজনিৰ পৰিস্থিতি, চবটো আমি জানিয়ে আছোঁ। তাৰপিছত ব্যক্তিগত কথা যদি কিবা থাকে থাকিব পাৰে, তাত কোনো আপত্তি নাই। ব্যক্তিগত চিন্তা আৰু এই ব্যক্তিগত চিন্তাৰ লগত মানে সামূহিক চিন্তা, দলৰ চিন্তা, গোটেইটো খাপ খালেহে এটা ভাল কাম কৰাৰ পৰিৱেশ নিৰ্মাণ হয়। তৰুণ গগৈৰ কাৰ্যকালত হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত একাংশ বিধায়কে যেতিয়া বিসম্বাদ কৰিছিল কংগ্ৰেছৰ ভিতৰচৰাত তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছিল। এতিয়া ৰাজেন গোহাঁইয়ে বিদ্ৰোহ ঘোষণা কৰিছে, ৰাজেন গোহাঁইয়ে সমষ্টিক লৈ মাত মাতিছে, আৰু ৰাজেন গোহাঁইৰ অৱস্থা কি হৈছে দেখিছে। নতুন দিল্লীলৈ গৈ এই পৰ্যন্ত অমিত শ্বাহক লগ ধৰিব পৰা নাই। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।